ओम नमः शिवाय। नमस्कार बनुवने सकल, दैनिक राशिफल भिडिओ स्वागत जानाइछो। बनुवने सकल, ए राशिफल भिडिओ 2023 सनर नवेम्बर माहर आज 20 तारिख सोमवार और अखमिया आघुन माहर 3 तारिख। बनुवने सकल, आज विशेष दिन तो आगबाहिछो आहक। आज तिथि हब शुक्ला अष्टमी तिथि। आज नक्षत्र हब धनिष्ठा नक्षत्र। आज जुग हब ध्रुव जुग। करण हब बिस्तीकरण। आज जन्म राशि हब मकर राशि, तार पिछते धनु राशि आरम्भ हब। বনুৱাসকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ ওলাই আনিবলৈ চেষ্টা কৰোঁ। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটোত যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিৰ সূৰ্য উদয় হ'ব 5:48, সূৰ্যাস্ত সময় হ'ব 4:28। বনুৱাসকল, পলম নকৰি আজি গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ আহক। আজিৰ ৰাশিফল কিতানৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, কিন্তু খং ৰাগবোৰ পৰিহাৰ কৰিব লাগিব। কিছুমান ক্ষেত্ৰত আপোনালোকে যদি খং ৰাগবোৰ বেছিকৈ কৰে, তেনেহ'লে আপোনালোকৰ কামখিনি আধৰুৱা হ'ব পাৰে। গতিকে খং ৰাগবোৰ পৰিহাৰ কৰি কেনেকৈ নিজৰ কামখিনি সুন্দৰভাৱে কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, গুৰুত্ব প্ৰদান কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত সকলোবোৰ ঘৰৰ কিছুমান ঘৰত যদি কিছুমান সমস্যা চলিছিল, কিছুমান যদি পাৰ্চনেল কিছুমান প্ৰব্লেম চলিছে, সেই ধৰণৰ কথা বতৰাবোৰ সকলো ব্যক্তিৰ আগতে প্ৰকাশ নকৰিব, সকলো ব্যক্তিৰ আগতে শ্বেয়াৰ নকৰিব। গতিকে ধ্যান ৰাখিব আৰু অচিনাকি ব্যক্তিৰ লগত বিশেষকৈ কিছুমান লেনদেন কৰোঁতে কিছু সাৱধানতাৰ অৱলম্বন কৰিব লাগিব। ঘৰুৱাৰ ক্ষেত্ৰত বিশেষকৈ গুৰুত্বপূৰ্ণ আলোচনা আপোনালোকৰ কৰিব পাৰে পিতৃ মাতৃৰ সৈতে হওক বা জ্যেষ্ঠ ব্যক্তিসকলৰ সৈতে। সুন্দৰ এটা প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনিৰ ক্ষেত্ৰত ফ'কাছ দিব। ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে। ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিব বিচাৰিছিল যদি কিছুমান, যে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিব বিচাৰিছে বা কিছু আপগ্ৰেড কৰিব বিচাৰিছিল, কিছুমান টেকন'লজি ইউজ কৰিব বিচাৰিছিল, সেইখিনি ক্ষেত্ৰত আপোনালোকে যদি বহুত দিনৰ পৰা ট্ৰাই কৰিছিল, চেষ্টা কৰিছিল, সেইখিনিৰ বাবে আজিৰ দিনটো অতি উত্তম সময় বুলি কৈছে, এটা ভাল সময় বুলি কৈছে। গতিকে সেইখিনি আপগ্ৰেড কৰিব পাৰে, আনিব পাৰে, নতুনত্ব সুন্দৰভাৱে পাৰ হ'ব, লাভৰ যোগ দেখা পোৱা গৈছে। আজিৰ দিনটোত প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব, কিন্তু ইজনে সিজনক বিশেষকৈ ৰেচপেক্ট কৰিবলৈ আপোনালোকে যদি শিকিলে, তেনেহ'লে আপোনালোকৰ মাজত আপোনালোকৰ ৰিলেশ্যনবোৰ ষ্ট্ৰং আপোনালোকৰ আৰু বেছি হ'ব বুলি কৈছে। গতিকে কিছুমান কথা বতৰা পৰিহাৰ কৰি বা কিছুমান কথা বতৰা ধৰি নাথাকি বিশেষকৈ আপোনালোকে কেনেকৈ আপোনালোকৰ ৰিলেশ্যনবোৰ ষ্ট্ৰং কৰিব পাৰি সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। বৈবাহিক জীৱনত জীৱনসংগী অনুভৱক, তেওঁলোকৰ আৱেগবোৰ আপোনালোকে বুজিবলৈ চেষ্টা কৰক। তেওঁলোকে কি বিচাৰে, তেওঁলোকৰ মনৰ ভাৱবোৰ বুজাৰ ক্ষেত্ৰত আপোনালোকে যদি অলপ গুৰুত্ব প্ৰদান কৰে, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ জীৱনসংগীৰ সৈতে আলোচনাৰ মাধ্যমেৰে আপোনালোকে সেইখিনি ক্ষেত্ৰত আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰক, ভাল এটা প্ৰতিফলন দেখিব বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা কিছুমান যদি সমস্যা বা বাধাৰ সন্মুখীন হৈছিল, কিছুমান ছাপৰ্টৰ দৰকাৰ আছিল, সেইখিনি আপোনালোকে পাব বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বুলি কৈছে। যি ধৰণৰ খাদ্য পাতি আপোনালোকৰ দেহাটোৰ বাবে বা দেহটোৰ বাবে আপোনালোকৰ ক্ষতি কৰে, সেই ধৰণৰ খাদ্য পাতিবোৰ বিশেষকৈ এভইড কৰক বুলি কৈছে। বাকী সুন্দৰভাৱে পাৰ হ'ব। কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক। গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত নিশ্চয়কৈ আপোনালোকে ভাবি চিন্তি আপোনালোকে ল'বলৈ চেষ্টা কৰিব। আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰিলে, লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল কিতানৰ দ্বিতীয়টো ৰাশিলৈ, মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, কিন্তু ৰাতিপুৱাৰ সময়খিনিত আপোনালোকে যিকোনো কাম কৰোঁতে খৰখেদাকো আপোনালোকে নকৰিব। খৰখেদাৰে কৰা কাম আজিৰ দিনটো বিশেষকৈ আপোনালোকৰ নিগেটিভ প্ৰভাৱ পৰিব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। খৰখেদাৰে কোনো সিদ্ধান্ত হওক কামবোৰ নকৰিব, ধীৰে স্থিৰে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰিব। আজিৰ দিনটোত খং ৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে। অযথা খং ৰাগে আপোনালোকৰ কিছুমান কামৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে বা সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে খং ৰাগবোৰ পৰিহাৰ কৰি নিজৰ কামখিনি সুন্দৰভাৱে কেনেকৈ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। বনুৱানসকল, মেষ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব। কাঁহ চৰ্দি সমস্যা আৰু দাঁতৰ কিছু সমস্যা আপোনালোকৰ দেখা দিব পাৰে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতিও ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, নিজৰ হেলথৰ প্ৰতি কিছু গুৰুত্ব প্ৰদান কৰক। আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰতো অভাৰ কনফিডেঞ্চৰ কাম নকৰিব, আনৰ ওপৰত জোখতকৈ বেছি ডিপেণ্ডেণ্ট নহ'ব, আনৰ ওপৰত বেছিকৈ নিৰ্ভয় কৰি নচলিব, নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰিব। আপোনালোকৰ যদি গুৰুত্বপূৰ্ণ কিছুমান কাম আছে, সেই কামখিনি যদি আপোনালোকে আনৰ ওপৰত বেছিকৈ যদি নিৰ্ভয় কৰি চলে, তেনেহ'লে সেই কামখিনিৰ ক্ষেত্ৰত সেই ব্যক্তিজনৰ যিজনৰ ওপৰত আপোনালোকে কামখিনি দিব, সেই ব্যক্তিজনে সুন্দৰভাৱে নকৰিবও পাৰে।
বা কামখিনিৰ ক্ষেত্ৰত এটা বেয়া নেগেটিভ প্ৰভাৱ পৰিব পাৰে গতিকে নিজৰ কামখিনি সুন্দৰভাৱে কৰাৰ ক্ষেত্ৰত মনোনিবেশ কৰক বুলি কৈছে এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বনয়নসকল আপোনালোকৰ আজিটো সুন্দৰভাৱে পাৰ হ'ব কথাবতৰ মধুৰতা আনিবলৈ চেষ্টা কৰক অযথা সংৰাগৰ পৰা কাৰ্যবেচাল পৰা দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিব বৈবাহিক জীৱন আপোনালোকৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱন সংগীৰ পৰা সম্পূৰ্ণ সাপোৰ্ট পাব ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত আপোনালোকে যদি পার্টনারশিপত ব্যৱসায় কৰিছে আপোনালোকৰ দুইজনৰ মাজতে আন্ডারস্ট্যান্ডিং প্ৰয়োজন আছে বুজাবুজিৰ যথেষ্ট প্ৰয়োজন আছে বুলি কৈছে সিদ্ধান্তবোৰ লওঁতে দুইজনে ডিসকাস কৰিহে লব বুলি কৈছে অকলে কোনো সিদ্ধান্ত নলব নহলে সমস্যা হ'ব পাৰে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ আঁতৰ হ'ব ইজনে সিজনৰ অনুভৱক আপোনালোকে বুজিবলৈ চেষ্টা কৰিব ৰেসপেক্ট কৰিবলৈ শিকক বুলি কৈছে ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব অযথা তৰ্ক বিতৰ্কৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখিব লাগিব বুলি কৈছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে ছাত্ৰ-ছাত্ৰীসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব পঢ়া শুনাৰ ক্ষেত্ৰত কিছুমান যদি কনফিউজন আপোনালোকৰ আজি দিনটোত যদি আহে বা আপোনালোকৰ কনফিউজন লাগি থাকে ডাউট লাগি থাকে তেনেহ'লে টিচাৰৰ পৰা শিক্ষা গুৰুৰ পৰা হওক বা আপোনালোকে জনা শুনা অভিজ্ঞ ব্যক্তিৰ পৰা সুপৰামৰ্শ গাইডেন্স ল'বলৈ একেবাৰে নেপাহৰিব কনফিউজনত কোনো ধৰণৰ কাম নকৰিব গতিকে ধ্যান ৰাখিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আজিৰ দিনটো স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনালোকে ধ্যান ৰাখিব লাগিব প্ৰথমতে কৈছিলোঁ বন্ধুসকল স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লওঁতে তৎক্ষণাত খৰখেদাকৈ নল'ব গতিকে ধ্যান ৰাখিব টকা পইচা লেনদেনেই হওক বা আপোনালোকৰ ঘৰুৱা কিছুমান পাৰ্চনেল কথা বতৰা ডিছকাছ কৰাই হওক কিছুমান বাহন আদি ক্ৰয় কৰাৰ ক্ষেত্ৰত প্ৰত্যেকটো ক্ষেত্ৰতে সিদ্ধান্তবোৰ লওঁতে বিশেষকৈ আপোনালোকে ভাবি চিন্তি ল'বলৈ চেষ্টা কৰক বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব নিজৰ কামখিনি সুন্দৰভাৱে কৰি যোৱাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক এটা ভাল প্ৰতিফলন দেখিব শুভ ৰং হ'ব আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নেপাহৰিব এবাৰ এই ৰাখিফল শিতানৰ অন্যতা ৰাখি লৈ মিথুন ৰাখি মিথুন ৰাখি জাত জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু টকা পইচা লেনদেনৰ ক্ষেত্ৰত আপোনালোকে কিছু ধ্যান ৰাখিব লাগিব আপোনালোকৰ টকা পইচা খৰচ পাতি আপোনালোকৰ যথেষ্ট হৈ আছে গতিকে খৰচ পাতি নিয়ন্ত্ৰণ কৰিব লাগিব অযথা খৰচৰ পৰা আপোনালোকে বিৰত থাকক বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব আৰু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব মিথুন ৰাখি জাতক জাতিকাসকলে টকা পইচা যদি আপোনালোকে ইনকাম কৰি আছে কিন্তু ৰখাব পৰা নাই কিছুমান ক্ষেত্ৰলৈ গতিকে টকা পইচা কেনেকৈ সঞ্চয় কৰাৰ ক্ষেত্ৰত আপোনালোকে আইডিয়াবোৰ আনিব ক্ৰিয়েটিভ আইডিয়াবোৰ আপোনালোকৰ মনলৈ আনিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক গুৰুত্ব প্ৰদান কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব গতিকে আপোনালোকে ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব অযথা খৰচৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে কিছুমান ক্ষেত্ৰত নভবা নিশ্চিন্তা কামতো আপোনালোকৰ খৰচ পাতি হ'ব পাৰে আজিৰ দিনটোত মাটিৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আপোনালোকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব ডাঙৰ বা ছিনিয়ৰ আপোনালোকৰ ওপৰত যিসকল ছিনিয়ৰ আছে তেওঁলোকৰ সৈতে কথা বতৰা পাতোঁতে বিশেষকৈ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে সংৰাগবোৰে হওক বা আপোনালোকে সংৰাগৰ বিষয়ে কথা বতৰাবোৰ ভুলতো নাপাতিব নহ'লে আপোনালোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত কিছু নিগেটিভ প্ৰভাৱ পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব ঘৰুৱাৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ কিছুমান যদি সমস্যা চলিছে সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পৰা যায় আপোনালোকে ঘৰুৱাৰ কামৰ কাৰণে যথেষ্ট কষ্ট কৰি আছে কিন্তু সেইখিনি ক্ষেত্ৰত ঘৰৰ মানুহৰ মনখিনি আৰু আপোনালোকৰ মনখিনি কিছু আপোনালোকৰ ডিফাৰেঞ্চ বা পাৰ্থক্য দেখা পোৱা গৈছে যাৰ ফলত আপোনালোকৰ কিছু মতানৈক্য হ'ব পাৰে ইজনে সিজনৰ অনুভৱবোৰ আপোনালোকৰ মনৰ ভাৱবোৰ যদি যেতিয়া নিমিলে তেতিয়াই হয় কাজিয়া পেচাল বা মতানৈক্য বা ভুল বুজাবুজি হয় গতিকে তেনেকুৱা ধৰণৰ যদি এটা ছিটুৱেশ্যন ক্ৰিয়েট হয় গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজে হেণ্ডেল কৰিব লাগিব সেইখিনি সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে কিন্তু সংৰাগে আপোনালোকৰ সিদ্ধান্তবোৰ এটা বেয়া ফেলেলৈ আপোনালোকে নিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব লাগিব ওচৰ চুবুৰীয়াৰ সৈতে বিশেষকৈ আপোনালোকৰ সম্পৰ্কবোৰ মজবুত কৰি ৰাখিবলৈ চেষ্টা কৰিব সম্বন্ধবোৰ মজবুত কৰি ৰাখিবলৈ চেষ্টা কৰিব কাজিয়া পেচালৰ পৰা দূৰত্ব বজাই ৰাখিব ব্যৱসায় ক্ষেত্ৰতো নতুনত্ব আনিবলৈ সক্ষম হ'ব ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে আশাস্বৰূপ ফল আপোনালোকে লাভ কৰিব বুলি কৈছে যিসকল ফাৰ্নিচাৰৰ ব্যৱসায় কৰে হেল্থ ইণ্ডাষ্ট্ৰীৰ লগত জড়িত ফাইনেন্সৰ কাম কৰে তেওঁলোকৰ বাবে অত্যন্ত শুভ দেখা পোৱা গৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰিব ইজনে সিজনৰ মনৰ ভাৱবোৰ বুজাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব ইজনে সিজনৰ আৱেগবোৰক আপোনালোকে কিছু আপোনালোকে ৰেচপেক্ট দিব বনিয়নসকল শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পাইছে ছাত্ৰ-ছাত্ৰীসকলৰ আজিৰ দিনটো সমস্যা গুৰুত্ব বৃদ্ধি পাব আপোনালোকৰ এক্টিভ এটা মুড আপোনালোকৰ থাকিব পঢ়া শুনাৰ ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকৰ পঢ়াৰ প্ৰতি যি ধৰণৰ একাগ্ৰতা সেইখিনি বৃদ্ধি পাব বুলি কৈছে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত বিশেষকৈ খোৱাবোৰৰ প্ৰতি ধ্যান ৰাখক মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বুলি কৈছে যি ধৰণৰ খাদ্য প্ৰতি আপোনালোকৰ হেল্থৰ বাবে অপকাৰী গতিকে ধ্যান ৰাখিব লাগিব বন্ধুসকল আপোনালোকৰ আজিৰ দিনটোত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক প্ৰথমতে কৈছিলোঁ আপোনালোকে নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব সংৰাগবোৰ বিশেষকৈ পৰিহাৰ কৰি চলিব লাগিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব
সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 যদিহে আমাৰ চেনেলটো একেবাৰে নতুন হয় সাবস্ক্রাইব কৰা নাই নিশ্চয়কৈ চেনেলটো সাবস্ক্রাইব কৰি দিব প্ৰতিদিনৰ ভিডিঅ'বোৰ আগতে কৈ লাভ কৰি থাকিবৰ বাবে এবাৰ আছো কক্ট ৰাখি জাতজাতিকা সকলৰ আজিৰ দিনটোৰ ৰাখি ফললৈ কর্কট রাখি জাতজাতিকা সকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব অত্যন্ত শুভ দিন বুলি কৈছে কিন্তু ধ্যান ৰাখিব লাগিব আনক সহায় কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে লোকসান কৰি ল'ব পাৰে সে আপোনালোকৰ কিছুমান ব্যক্তি আপোনালোকক টকা পইচা যদি ধাৰ লৈ বিচাৰিলে সেই ব্যক্তি গৰাকীয়ে সেই ধন আপোনালোকক ঘূৰাই নিদিব পাৰে কিন্তু আপোনালোকে সেইখিনি ক্ষেত্ৰত চাই চিতি আপোনালোকে কোনো ব্যক্তি যদি ধন ধাৰ লৈ দিব বিচাৰিছে তা বিচাৰিছে আপোনাৰ পৰা হেল্প বিচাৰে কিন্তু চাই চিতি আপোনাকে হেল্প কৰক বুলি কৈছে পাছত নিজৰে লোকচান হ'ব পাৰে গতিকে সেই কৈছে যে আপোনালোকে আনক হেল্প কৰিবলৈ গৈ বা আনক সহায় কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে লোকচান হ'ব পাৰে গতিকে চাই চিতি সেইখিনি ক্ষেত্ৰত আগবাঢ়িব লাগিব গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লওঁতে কিছু আপোনালোকে খৰখেদা নকৰিব ধৈৰ্য ধৰি আপোনালোকে নৰ্মেলি আপোনালোকে কেনেকৈ সিদ্ধান্তবোৰ ল'ব লাভ লোকচান গোটেইখিনি চাব পজিটিভ নিগেটিভ আপোনাৰ ভাল বেয়া গোটেইখিনি আপোনালোকে দেখিলে আপোনালোকে চাই সিদ্ধান্তবোৰ ল'বলৈ চেষ্টা কৰক বুলি কৈছে গতিকে সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব আজিৰ দিনটোতে বনোৱনসকল ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ সমস্যাবোৰ দূৰ হ'ব বাধাবোৰ দূৰ হ'ব বুলি কৈছে লাভৰ যোগ দেখা পোৱা গৈছে ফাৰ্নিচাৰ যিসকলে কাম কৰে মেটেল চাৰ্জ কাম কৰে তেওঁলোকৰ বাবে অত্যন্ত শুভ দেখা পোৱা গৈছে বনোৱনসকল আজিৰ দিনটো প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে ৰিচেণ্টলি যদি আপোনালোকৰ মাজত কিছু ভুল বুজাবুজি হৈছিল সেইখিনি দূৰ হ'ব আৰু সেইখিনি আপোনাৰ ফালৰ পৰা চেষ্টা কৰা দেখা পোৱা গৈছে আজিৰ দিনটোত বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব তেওঁলোকৰ হেল্থৰ কিছু সমস্যা আপোনালোকৰ চিন্তিত কৰি তুলিব পাৰে গতিকে তেওঁলোকৰ হেল্থৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব ইগন'ৰ নকৰিব বনোৱনসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত ৰিচেণ্টলি যদি আপোনালোকৰ কিছু হেল্থৰ কিছু প্ৰব্লেম আছিল সমস্যা চলি আছিল সেইখিনি ক্ষেত্ৰত কিছু সকাহ আপোনালোকে পাব বুলি কৈছে বেটাৰ ফিল কৰিব সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব ঘৰুৱা ক্ষেত্ৰতো কিন্তু আপোনালোকে ধ্যান ৰাখক বুলি কৈছে সংগ্ৰাহবোৰ পৰিহাৰ কৰি চলিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে আমাৰ চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰা নাই নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব এবাৰ আছোঁ ৰাখিফল শিতানৰ অন্যতা ৰাখি লৈ সিংহৰাশি জাতজাতিকাসকলৰ আজিৰ দিনটো কিদৰে পাৰ হ'ব বনোৱনসকল জানি লওঁ হওক সিংহৰাশি জাতজাতিকাসকলৰ শুভ দেখা পোৱা গৈছে কিন্তু খং ৰাগে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব লাগিব আৰু খং ৰাগত বা আৱেগত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত বা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত কিছু সাৱধানতাৰ অৱলম্বন কৰক বুলি কৈছে গতিকে গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটোৰ ঘৰুৱাৰ ক্ষেত্ৰত যদি কিছুমান সমস্যাৰ চলি আছিল সেই সমস্যাখিনিও কিছু পৰিমাণে অন্ত পৰিব বুলি কৈছে আত্মবিশ্বাস বাঢ়িব কনফিডেন্স বাঢ়িব কিন্তু আত্মবিশ্বাসে বা অভাৰ কনফিডেন্সে আপোনালোকৰ কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আধৰুৱা কামখিনি পূৰণ হ'ব যদি কিছুমান কাম ৰৈ আছিল বহুদিনৰ পৰা সেই কামখিনি কৰাৰ বাবে আপোনালোকৰ এটা এক্টিভ মুড থাকিব বুলি কৈছে অৰ্থাৎ আপোনালোকে সেই কামখিনি কৰিবলৈ সক্ষম হ'ব বুলি কৈছে আগবাঢ়ি যাব পাৰিব অভাৰ কনফিডেন্সত কাম নকৰিব আত্মবিশ্বাসেৰে ভৰা দিন কিন্তু কেতিয়াবা কি হয় যেতিয়া আমাৰ যেতিয়া ব্যক্তিৰ মনত অভাৰ কনফিডেন্স আহি যায় তেতিয়া নিশ্চয় কিবা নহয় কিবা এটা ভুল কৰি পেলায় কেতিয়াবা তেনেকুৱা হয় গতিকে ঠিক সেইদৰে আপোনালোকে আজিৰ দিনটো গুৰুত্ব প্ৰদান কৰিব অভাৰ কনফিডেন্সত কাম নকৰিব ধীৰে স্থিৰে নৰ্মেলি আপোনালোকে কামখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে ভাল ভাল আইডিয়াবোৰ আহি আছে আৰু ভাল ভাল ক্ৰিয়েটিভ আইডিয়াবোৰ আহিব টকা পইচা ইনকাম চইচ মুকলি হ'ব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক কেনেকৈ আগবাঢ়ি যাব ভাল অপৰ্চুনিটি আহিলে বা কোনো সুযোগ সুবিধা আহিলে হাতৰ পৰা যাবলৈ নিদিব পাছত গৈ আপোনালোকে নিজে ফিল কৰিব গিল্টি ফিল কৰোঁতে যে মই এইখিনি সুযোগ সুবিধা কিয় ল'ব নোৱাৰিলোঁ তেনেকুৱা ধৰণৰ এটা ফিল থাকিব গতিকে আপোনালোকে চেষ্টা কৰিব সুযোগ সুবিধাবোৰ হাতৰ পৰা যাবলৈ কেতিয়াও নিদিব প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব ৰিচেণ্টলি যদি আপোনালোকৰ মাজত কাজিয়া পেচাল হৈছিল তৰ্ক পেচাল হৈছিল বা কিছুমান সৰু সুৰা কথা বতৰাক লৈ যদি আপোনালোকৰ কথা বতৰা বন্ধ হৈছিল সেইখিনি ক্ষেত্ৰত চেষ্টা কৰিব যে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ নহয় সমস্যাবোৰ সমাধান কৰি কেনেকৈ আগবাঢ়ি যাব কেনেকৈ আপোনালোকৰ ৰিলেশ্যনবোৰ ষ্ট্ৰং কৰিব সেইখিনি ক্ষেত্ৰত প্ৰকাশ দিব বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব কিন্তু জীৱনসংগীৰ অনুভৱক তেওঁলোকে কি বিচাৰে তেওঁলোকৰ মনৰ আৱেগবোৰ বুজাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোত আৱেগত বা সংৰাগত কোনো ধৰণৰ বৈবাহিক জীৱনৰ বিশেষকৈ সংৰাগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব কিছুমান সিদ্ধান্ত আপোনালোকৰ বৈবাহিক জীৱনৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলে নিজৰ পঢ়া শুনাৰ ক্ষেত্ৰত একাগ্ৰতা বৃদ্ধি কৰিব লাগিব কিন্তু পূৰ্বতকৈ আপোনালোকৰ যিধৰণৰ একাগ্ৰতা সেইখিনি কিছুমান ক্ষেত্ৰত যে কমি গৈছে ক'ৰবাত নহয় ক'ৰবাত গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে নিয়মিত যোগাসন কৰক শৰীৰ চৰ্চা কৰক বনিয়নসকল বাহিৰা খাদ্যপাতি মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বুলি কৈছে নহ'লে নিজৰ হেল্থৰ কিছু সমস্যা হ'ব পাৰে আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব
গুলপীয়া রং আর শুভ সংখ্যা হব চারি। যদিহে আমার এই চ্যানেলটি একবারে নতুন হয় চ্যানেলটি যদি এতালে সাবস্ক্রাইব করা নাই নিশ্চয় চ্যানেলটি সাবস্ক্রাইব করে লাইক এটা কমেন্ট এটা করবলে একবারে নপাহরিব ভিডিওব শেয়ার করে দিব। এবার আছে কইনা রাখিল। কইনা রাখি জাত জাতিকা সকল দিনটি সুন্দরভাবে পার হব। আজ দিনটি আপনার মনের ইচ্ছা পূরণ হব বলে কেছে, ভাগ্য লগ দিব, আপনার সাহস থাকি। আজির দিনট বিশেষ কোনো ব্যক্তিক আপনার ঘর ব্যক্তিকে হোক বা কোনো বিশেষ ব্যক্তিক আপনাদের যদি প্রতিশ্রুতি দিয়ে যে এইখানে করে দিম তুমি চিন্তা নকরবা, কিন্তু তেনকা ধরনের যদি কিছু প্রতিশ্রুতি আপনাদের প্রদান করে বা দিয়ে তেনহলে সেই প্রতিশ্রুতি রক্ষার করার ক্ষেত্রে আপনাদের গুরুত্ব প্রদান করব বলে কেছে। যদি প্রতিশ্রুতি দিয়ে বা কথা দিয়ে কথা রাখব নয় আপনাদের ইমেজত প্রভাব পড়ব পড়ে বা আপনাদের উপর যে ধরনের মানুষের আস্থা বিশ্বাস সেইখানে আপনাদের কমে যাব পারে। গতি ধ্যান রাখব অযথা ভুল প্রমিস কেউ নকরব সেইখানে ক্ষেত্রে গুরুত্ব প্রদান করব, দিনটি সুন্দরভাবে পার হব, সংগ্রাম পরিহার করব বলে কেছে। আজির দিনট পার্সোনাল লাইফত কিছু যদি সমস্যা চলেছে সেই সমস্যাখিনি আপনাদের নিজে সলভ করার ক্ষেত্রে মনোনিবেশ করব বলে কেছে। সকলবোৰ ঘৰুৱা কিছুমান কথা হওক বা আপোনালোকৰ জীৱনত যদি কিছুমান সমস্যা চলি আছে সকলো ব্যক্তি আগতে শ্বেয়াৰ নকৰিব, যাক শ্বেয়াৰ কৰিব পৰা যায় যাক মনৰ পৰা বিশ্বাস কৰে সেইসকল ব্যক্তিক আপোনালোকে নিজৰ প্ৰবলেমখিনি সমস্যাখিনি জনাবলৈ চেষ্টা কৰিব। নিশ্চয় এটা সলিউশ্যন নাপালেও আপোনালোকৰ মনৰ মানসিকভাৱে আপোনালোকে শান্তি অনুভৱ কৰিব বুলি কৈছে। গতিকে সুন্দৰভাৱে পাৰ হ'ব সকলো ব্যক্তিৰ আগতে সকলো কথাবোৰ আপোনালোকে শ্বেয়াৰ নকৰিব, গতিকে ধ্যান ৰাখিব লাগিব। আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব আপোনালোকৰ যিখিনি কাম আছে সেই কামখিনি কেনেক সুন্দরভাবে করব, আনের নির্ভর করে নচলিব, নিজের কামখিনি কেনেক সমাধান করব সেইখানে ক্ষেত্রে গুরুত্ব প্রদান করব, এটা ভাল প্রতিফলন দেখবলে সক্ষম হব। প্রেম জীবনের ভুল বুঝাবুঝিব দূর হব, কিন্তু ইজনে সিজনক রেসপেক্ট করবলে শিকিব লাগবে বলে কেছে, তেতিয়া আপনার রিলেশনব স্ট্রং হব বলে কেছে। সংগ্রাম পরিহার করব লাগিব, ইজনে সিজনের মনের ভাবব বুঝবলে চেষ্টা করব লাগিব। বৈবাহিক জীবনত জীবন সঙ্গীর স্বাস্থ্য পাতির ক্ষেত্রে ধ্যান রাখব লাগিব, হেলথের কিছু সমস্যা দেখা দিব পারে, আবেগব বুঝবলেও আপনাদের গুরুত্ব প্রদান করব। বনিয়ন সকল ছাত্র ছাত্রী সকলের শুভ দেখা পাওয়া গেছে, পড়া শুনার ক্ষেত্রে একাগ্রতার বৃদ্ধি পাব, স্বাস্থ্যর ক্ষেত্রে আপনাদের গাঁঠির বিষ আর মূরর বিষে কিছু অশান্তি দিব পারে, ঋতুভিত্তিক রোগের কিছু সাবধানতে অবলম্বন করব লাগছে, সেই ধরনের রোগের পর যেন আপনাদের কাঁ সর্দি সমস্যা আপনাদের দেখা দিব পারে, পেটর জড়িত কিছু সমস্যা দেখা দিব পারে, গতি সেইখানে ক্ষেত্রে নিশ্চয়ই গুরুত্ব প্রদান করব। আপনাদের আজির দিনটি শুভ রং হব হালধীয়া রং আর শুভ সংখ্যা হব ন। যদিহে আমার এই চ্যানেলটি একেবারে নতুন হয় চ্যানেলটি যদি এতালে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লগতে কাষতে থাকা বেল আইকনটি দবাই দিবলে নপাহরিব। এবার আইসো তুলা রাখি জাত জাতিকা সকলের আজির দিনটি রাশিফললে তুলা রাখি জাত জাতিকা সকলের শুভ দেখা পাওয়া গেছে আপনার, কিন্তু আনক সহায় করবলে গিয়ে নিজরে লোকসান হব পারে, গতি ধ্যান রাখব আপনাদের যদি কিছু ব্যক্তিক আপনাদের সহায় করেছে কিন্তু সেই সকল ব্যক্তি আপনাদের যে সহায়ের মূল্য আপনাদের বুঝি নাপায় সেই সকল ব্যক্তিক আপনাদের আঁতরত থাকুক বলে কেছে, সেই সকল ব্যক্তির পর আঁতরত থাকুক বলে কেছে, গতি আপনাদের বুঝি নোপা ব্যক্তির পর আঁতরত থাকুক, নহলে সেই সকল ব্যক্তির কারণে যিনি করে আছে যান করলেও আপনাদের যরনের ত্যাগ সেইখানে আপনাদের বুঝি নাপাব বলে কেছে, গতি ধ্যান রাখব লাগবে সেই সকল ব্যক্তির পর আপনাদের নিজকে দূরত্ব বজায় রাখবলে চেষ্টা করো। কর্মর ক্ষেত্রেও শুভ দেখা পাওয়া গেছে, নিজের কামখিনি সুন্দরভাবে পরিচালনা করার ক্ষেত্রে আপনাদের সফল হব বলে কেছে, আর আপনাদের উপর থাকা সিনিয়র সকলে আপনাদের কাম কাজক সন্তুষ্ট হব বলে কেছে, অর্থাৎ সুখে প্রশংসা করব বলে কেছে, শুভ দেখা পাওয়া গেছে, দিনটি সুন্দরভাবে পার হব। আজির দিনট প্রেম জীবনের শুভ দেখা পাওয়া গেছে, সর সুরা যদি কিছু সমস্যা চলি আছে রিসেন্টলি যদি আপনাদের কথা বতর কিছু পরিমাণে কমি গেছিল সেইখানে আপনাদের পুনের ঠিক হওয়ার সম্ভাবনা দেখা পাওয়া গেছে। ব্যবসায় ক্ষেত্রে লাভর যুগ দেখা পাওয়া গেছে, ফাইনেন্সর যখন কাম করে হেলথ ইন্ডাস্ট্রির জড়িতর আজির দিনট শুভ দেখা পাওয়া গেছে, লাভর যুগ দেখা পাওয়া গেছে, সুন্দরভাবে পার হব। বৈবাহিক জীবনত জীবন সঙ্গীর অনুভবক কি বিচারে মনের ভাবব বুঝবলে চেষ্টা করব বলে কেছে, প্রত্যেকটি ক্ষেত্রতে জীবন সঙ্গীর যদি আপনাদের দুঃখ কুটিব বিচারি যায় বা বিচারিবলে ধরে তেনহলে বৈবাহিক জীবনত কার্য পেশাল হব পড়ে সমস্যার সৃষ্টি হব পড়ে বা বিভেদ আদি সৃষ্টি হব পড়ে, গতি ধ্যান রাখব তেনকা ধরনের যাতে একটা পরিবেশ ক্রিয়েট নহয়। ছাত্র ছাত্রী সকলের আজির দিনটি পড়া শুনার ক্ষেত্রে কিন্তু মনোযোগ দিব লাগিব, একাগ্রতা আপনাদের দিব লাগিব, অযথা কিছু আপনাদের কামর পর দূরত্ব থাকব বলে কেছে, লগ সঙ্গের পর আপনাদের দূরত্ব থাকুক, কিছু লগ সঙ্গে বা ফ্রেন্ডে আপনাদের কিছু যদি নেগেটিভ ফালে আপনাদের নিয়ে আছে সেই সকল ফ্রেন্ডক আপনাদের বুঝবলে চেষ্টা করুক, আপনাদের থাকার ফলত লাভ হয়েছে না লোকসান হয়েছে, গতি সেইখানে ক্ষেত্রে ধ্যান রাখব লাগবে, বেয়া লগ সঙ্গের পর আপনাদের দূরত্ব বজায় রাখবলে চেষ্টা করব। আপনাদের আজির দিনট স্বাস্থ্যর ক্ষেত্রে ধ্যান রাখব লাগবে, আপনাদের খোয়া বার প্রতি টাইম টেবিল মেইনটেইন করব বলে কৈছে, কিছু সময় আপনাদের যে টাইমত আপনাদের আহার গ্রহণ করবেন সেইখানে ক্ষেত্রে যদি আপনাদের আহার গ্রহণ নকরে পাছত নিজের হেলথের সমস্যা হব পড়ে, খোয়া বার প্রতি টাইম টেবিল মেইনটেইন করব,
আৰু মসলা জাতীয় বাহিৰা খাদ্যপাতিবোৰ আপোনালোকে এভয়েড কৰক বুলি কৈছে গতিকে নিজৰ হেলথৰ প্ৰতি ধ্যান ৰাখিব লাগিব আপোনালোকৰ বাবে আজি নিতো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে আমাৰ চেনেলটো একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিয়া লগতে কাখতে থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব বিচিক ৰাখি জাতজাতিকাসকলৰ আজি নিতো শুভ দেখা পোৱা গৈছে আধৰ কামবোৰ পূৰণ হ'ব মনত চলি থকা সমস্যাবোৰ দূৰ হ'ব বুলি কৈছে আজি নিতো হাহকৰে আগবাহি যাব লাগিব নিজৰ বুদ্ধিমতাৰ পৰিচয় আপোনালোকে দিব লাগিব বুলি কৈছে নিজৰ যিখিনি ট্যালেন্ট আছে সেই ট্যালেন্টখিনি আপোনালোকে দেখুৱাই আগবাহি যাব লাগিব বুদ্ধিমতাৰ পয় কৰিব লাগিব ভাল ভাল আইডিয়াবোৰ আপোনালোকৰ মনলৈ আহিব সেই আইডিয়াখিনি আপোনালোকে ইউজ কৰিবলৈ চেষ্টা কৰিব কেনেকৈ আপোনালোকে আগবাহি যাব জীৱন যুদ্ধত কেনেকৈ জয় হ'ব কেনেকৈ আপোনালোকে নিজৰ কামখিনিৰ ক্ষেত্ৰত কেনেকৈ গুৰুত্ব প্ৰদান কৰিব নিজৰ আধৰ কামখিনি কেনেকৈ পূৰণ কৰিব পৰা যায় নিজৰ সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত মনোনিবেশ কৰক বুলি কৈছে অযথা চিন্তা বা অযথা কামত বা এনে আপোনালোকে সময় কটা দিনটো অতিবাহিত নকৰিব গতিকে নিজৰ কামখিনি ক্ষেত্ৰত ফোকাস দিয়ক বুলি কৈছে এলা ভাবৰ পৰিহাৰ কৰি চলিব লাগিব কিছুমান এলা ভাবে আপোনালোকৰ কিছুমান কামত বাধা প্ৰদান কৰি আছে বা সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে এলা ভাবৰ পৰিহাৰ কৰি নিজৰ কামখিনি কৰাৰ ক্ষেত্ৰত মনোনিবেশ কৰক বুলি কৈছে কিছুমান কাম যদি আপোনালোকে কাইলৈ কৰিম পৰহি কৰিম তেনেকুৱা ধৰণৰ কামবিলাক যদি আপোনালোকৰ আছিল সেই ধৰণৰ কামখিনি আপোনালোকৰ আজি দিনটো কৰাৰ বাবে অতি উত্তম সময় বুলি কৈছে আৰু সেইখিনি আপোনালোকে আনিব লাগিব মনত সাহস গতিকে ধ্যান ৰাখিব ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব আনৰ কথা বতৰাত প্ৰভাৱিত হৈ কোনো ধৰণৰ কাম নকৰিব আনে কিছুমান পৰামৰ্শ দিব পাৰে সেই পৰামৰ্শখিনি ভাল বেয়া গোটেইখিনি আপোনালোকে বিবেচনা কৰিহে আগবাঢ়ক বুলি কৈছে কিছুমান ব্যক্তি আপোনালোকৰ কাৰ্যৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত নিগেটিভ প্ৰভাৱ পেলাব পাৰে বেয়া প্ৰভাৱ পেলাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব সেইসকল লোকৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখিব লাগিব বিৰোধী লোকৰ পৰা কিছুমান আপোনালোকৰ শত্ৰুৱে আপোনালোকৰ কিছুমান কামৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে প্ৰত্যেকটো ক্ষেত্ৰতে গতিকে ধ্যান ৰাখিব লাগিব আজি দিনটোত ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে কৈছে মানুহসকল কৰ্মৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব এইখিনি ক্ষেত্ৰত প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব সমস্যা যদি চলি আছিল সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত দুয়োজনে বিশেষকৈ ছাপোৰ্ট দিব লাগিব সাহস দিব লাগিব বুলি কৈছে তেতিয়াহে আপোনালোকে আগবাঢ়ি যাব পাৰিব বৈবাহিক জীৱনত বিশেষকৈ পুৰণি কথা বতৰা ভুলতো আপোনালোকে ডিছকাছ নকৰিব টকা পইচাৰ জোখতকৈ যদি কথা বতৰা আপোনালোকৰ মাজত আজি দিনটো ডিছকাছ কৰে তেনেহ'লে কাৰ্য পেচালো হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে গতিকে পাষ্টৰ কথা বতৰাবোৰ ভুলতো নানিব হৈ যোৱা কথাবোৰ হৈ গ'ল গতিকে সেই ধৰণৰ কথা বতৰাবোৰ যদি আপোনালোকৰ মাজত পুনৰ ডিছকাছ কৰিব আৰম্ভ কৰি দিয়ে তেনেহ'লে সমস্যাবোৰ বাঢ়িব পাৰে সম্ভাৱনা দেখা পোৱা গৈছে গতিকে ধ্যান ৰাখিব লাগিব পুৰণি কথা বতৰাবোৰ এৰাই চলি প্ৰেজেণ্টৰ গুৰুত্ব প্ৰদান কৰক ফিউচাৰ প্লেনিং কৰক কেনেকৈ আগবাঢ়ি যাব কেনেকৈ আপোনালোকে সমস্যাখিনি কেনেকৈ সমাধান কৰি জীৱন যুদ্ধত আপোনালোকে আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত ৰিচেণ্টলি যদি আপোনালোকৰ কিছু সমস্যাৰ বাধা বা প্ৰব্লেম ফেচ কৰিছিল বা সমস্যাৰ ফেচ কৰিছিল সেই ধৰণৰ সমস্যা বা বাধাবোৰ কিছু পৰিমাণে হ'লেও হ্ৰাস পাব বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে বাহিৰা খাদ্যৰ প্ৰতিও এভয়েড কৰক নিজৰ হেলথৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বনিয়নসকল সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এবাৰ এইছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশি লৈ ধনুৰাশি জাতজাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু নিজৰ স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে নিজৰ হেলথৰ কিছু সমস্যা আপোনালোকে দেখা দিব পাৰে গতিকে সময় আপোনালোকে দিব লাগিব নিজৰ হেলথক নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আপোনালোকে যিবোৰ কাম কৰিছে সেই কামখিনিৰ মাজতে আপোনালোকে যদি নিজৰ শৰীৰটোৰ প্ৰতি যদি আপোনালোকে চিন্তা নকৰে তেনেহ'লে আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে গতিকে আপোনালোকৰ স্বাস্থ্য সুস্বাস্থ্য হৈ থাকিলে আপোনালোকে কামৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব গতিকে নিজৰ হেলথৰ প্ৰতি আপোনালোকে কিছু সময় আপোনালোকে উলিয়াবলৈ একেবাৰে নাপাহৰিব কেতিয়াও ইগনোৰ নকৰিব স্বাস্থ্যজনিত যদি কিছুমান সমস্যা চলিছে সেইখিনি ক্ষেত্ৰত ডক্টৰৰ সুপৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব সংৰাগবোৰ পৰিহাৰ কৰিব আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত সুন্দৰভাৱে পাৰ হ'ব কামবোৰ কৰোঁতে খৰখেদাকৈ নকৰিব নিজৰ কামখিনিৰ ক্ষেত্ৰত মনোযোগ বজাই ৰাখিব একাগ্ৰতা আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে যদি ধ্যান আঁতৰে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখক নিজৰ কামখিনি সুন্দৰভাৱে কেনেকৈ কৰি আপোনালোকে নৰ্মেলি আপোনালোকে কামখিনি সমস্যাবোৰ সমাধান কৰিব কামখিনি কেনেকৈ শেষ কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে মনোনিৱেশ কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায় ক্ষেত্ৰত খুব দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিবলৈ সক্ষম হ'ব বুলি কৈছে যদিহে আপোনালোকৰ পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰিছে তেনেহ'লে আপোনালোকৰ বুজাবুজিৰ আপোনালোকৰ যথেষ্ট প্ৰয়োজন আছে বুলি কৈছে যিকোনো সিদ্ধান্ত লওঁতে দুয়োজনৰ ডিছকাছ কৰি ল'ব
অকলে কোনো সিদ্ধান্ত নলব আপুনি লোৱাৰ সিদ্ধান্তবোৰ সেই আপোনাৰ পাৰ্টনাৰজনে সেইখিনি ক্ষেত্ৰত সাপোর্ট নকৰিব পাৰে গতিকে সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত দুয়োজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে বুজাবুজিৰ মাধ্যমেৰে আপোনাক আগবাঢ়ি যদি যায় ব্যৱসায় ক্ষেত্ৰত এটা ভাল মুনাফা ভাল এটা লাভ কৰিবলৈ সক্ষম বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব বনৈসকল প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে সৰুকুৰা কিছুমান যদি সমস্যা চলিছিল সেইখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত ফোকাছ দিব সৰুকুৰা কথা বতৰাবোৰ পৰিহাৰ কৰক বুলি কৈছে সৰুকুৰু যদি কথা বতৰা আপোনালোকে যদি বেছি মনোযোগ দি থাকে তেনেহলে সমস্যাবোৰ বাঢ়িব পাৰে গতিকে কিছুমান কথা বতৰা এৰিব পৰা যায় নেকি সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব বৈবাহিক জীৱনৰ শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনত জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব বুলি কৈছে নিজৰ স্বাস্থ্যৰ লগতে জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো আজিৰ দিনটোত গুৰুত্ব প্ৰদান কৰিব তেওঁলোকৰ কিছু হেলথৰ কিছু সমস্যা দেখা দিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব ইগনোৰ নকৰিব বনিয়নীসকল আপোনালোকৰ আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত পঢ়া শুনাৰ ক্ষেত্ৰত সমস্যা যদি চলিছিল কিছুমান যদি বাধাৰ সমস্যা বা প্ৰব্লেম ফেচ কৰিছিল সেইখিনি দূৰ হ'ব বুলি কৈছে শিক্ষাগুৰুৰ পৰা সু পৰামৰ্শ আপোনালোকে লাভ কৰিব আৰু তেওঁলোকে দিয়া সু পৰামৰ্শখিনি আপোনালোকে ল'বলৈ একেবাৰে নাপাহৰিব ছাত্ৰ ছাত্ৰীসকলে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে নিশ্চয়কৈ পঢ়া শুনাৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব আপোনালোকৰ আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত কিন্তু যিসকল হাৰ্ডৰ কিছু সমস্যা আছে স্বাস্থ্যজনিত সমস্যা অলৰেডি ফেচ কৰিছে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে গতিকে মুঠতে আজিৰ দিনটো নিজৰ হেলথৰ ওপৰত টোটেলি আপোনালোকে ফ'কাছ দিয়ক বুলি কৈছে শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8 যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলো দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এবাৰ আছোঁ ৰাখি ফল শিতানৰ অন্যতা ৰাখি লৈ মকৰ ৰাখি জাত জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ ভক্তিৰ ভাৱ আপোনালোকৰ মনত থাকিব বুলি কৈছে আধৰুৱা কামখিনি পূৰণ হ'ব যি ধৰণৰ বাধা বা সমস্যা চলিছিল সেই সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত আপোনালোকৰ গুৰুত্ব বৃদ্ধি পাব বুলি কৈছে অৰ্থাৎ সেই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকৰ টোটেলি একাগ্ৰতা আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আধৰুৱা কামখিনি পূৰণ হ'ব যদি আইন কিছুমান সমস্যা চলিছিল সেই সমস্যাখিনি আপোনালোকৰ ছল্ভ হোৱাৰ দিশত আগবাঢ়িব বুলি কৈছে সমাধান হোৱাৰ দিশত আগবাঢ়িব দিনটো সুন্দৰভাৱে পাৰ হ'ব ৰাজনৈতিক বা সামাজিক খণ্ডৰ লগত জড়িত ব্যক্তিসকলে আজি দিনটো শুভ দেখা পোৱা গৈছে তেওঁলোকৰ আজিৰ দিনটোৰ সুন্দৰভাৱে পাৰ হ'ব প্ৰশংসা লাভৰ যোগ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব মকৰ ৰাশিৰ জাত জাতিকাসকলে বিশেষকৈ কামবোৰ কৰোঁতে খৰখেদাকৈ নকৰিব ধীৰে স্থিৰে আপোনালোকে নিজৰ কামখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আনৰ কথা বতৰা প্ৰভাৱিত হৈ কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে ধ্যান ৰাখিব আজিৰ দিনটোত ভুল প্ৰতিশ্ৰুতি কাকো নিদিব গতিকে প্ৰতিশ্ৰুতি দিয়াৰ আগতে নিশ্চয়কৈ ধ্যান ৰাখিব লাগিব ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ আঁতৰ হ'ব ৰোমান্টিক এটা দিন বুলি কৈছে বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱনসংগীৰ অনুভৱক বুজিবলৈ চেষ্টা কৰিব সকলোবোৰ সিদ্ধান্ত লওঁতে বা যিকোনো সিদ্ধান্ত লওঁতে জীৱনসংগীৰ পৰা সু পৰামৰ্শ ল'বলৈ নাপাহৰিব পাছত গৈ আপোনালোকৰ যদি সেইখিনি ক্ষেত্ৰত সু পৰামৰ্শ বা তেওঁলোকৰ পৰা পৰামৰ্শ যদি নলয় পাছত গৈ আপোনালোকৰ সমস্যা হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব ছাত্ৰ ছাত্ৰী আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে নিজৰ আধৰুৱা কামখিনি পূৰণ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব স্বাস্থ্যৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব বাহিৰা খাদ্যপতিবোৰ এভট কৰক বুলি কৈছে নিজৰ লগতে নিজৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এবাৰ আছোঁ ৰাশি ফল শিতানৰ অন্যতা ৰাখি লৈ কুম্ভ ৰাশি জাত জাতিকাসকলে আজিৰ দিনটো নিজৰ হেলথৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে ৰিচেণ্টলি যদি আপোনালোকৰ স্বাস্থ্যৰ কিছু সমস্যা চলিছে তেন্তে ডক্টৰৰ সুপৰামৰ্শ ল'বলৈ নাপাহৰিব ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব আজিৰ দিনটোত বৈবাহিক জীৱনত জীৱনসংগীৰ অনুভৱক বুজিব নোৱাৰিলে তেওঁলোকৰ আৱেগবোৰ বুজিব নোৱাৰিলে কাৰ্য পেচাল হ'ব পাৰে বিশেষকৈ টকা পইচাৰ কথা বতৰাক লৈ আপোনালোকৰ মাজত মতানৈক্য হ'ব পাৰে গতিকে ধ্যান ৰাখিব আপোনালোকৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব ইজনে সিজনৰ আৱেগক অনুভৱক বুজিবলৈ চেষ্টা কৰিব বুলি কৈছে সংৰাগত আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত সিদ্ধান্ত নল'ব কুম্ভ ৰাশি জাত জাতিকাসকলে ধ্যান ৰাখিব লাগিব সংৰাগে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত আপোনালোকে খৰখেদাকৈ নল'ব গতিকে সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰতো আপোনালোকে ধ্যান ৰাখিব লাগিব বনিয়নীসকল আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব একাগ্ৰতা বৃদ্ধি পাব বুলি কৈছে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক প্ৰথমতে কৈছিলোঁ বনিয়নীসকল প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব ৰিচেণ্টলি যদি আপোনালোকৰ মাজত কথা বতৰা কিছু আপোনালোকৰ বন্ধ হৈছিল বা কাৰ্য পেচাল চলিছিল মতানৈক্য চলিছিল সেইখিনি কিছু পৰিমাণে কমিব বুলি কৈছে
এটলিস্ট আপোনাৰ পৰা চেষ্টা কৰিব আপোনাৰ ৰিলেচন বৰ ষ্ট্ৰং কৰি ৰাখিবৰ বাবে বনমিন হকল আপোনাৰ বাবে আজি যেতিয়া খুব ৰং হ'ব খেজিয়া ৰং আৰু খুব সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটো একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব আপোনাৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এবাৰ ৰাখি ফলকিতানৰ একেবাৰে শেষটো ৰাখি মিন ৰাখি লৈ মিন ৰাখি জাতজাতিকাসকলৰ আজি যেতিয়া প্ৰশংসা লাভৰ যোগ দেখা পোৱা গৈছে আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব বুলি কৈছে কিন্তু ঘৰুৱাৰ ক্ষেত্ৰত সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখক বুলি কৈছে ঘৰুৱা কিছুমান পাৰ্চনেল কিছুমান সিদ্ধান্ত লওঁ গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে আবেগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব খং ৰাগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে ধ্যান ৰাখিব লাগিব আবেগত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে বনমিনসকল আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনি কেনেকৈ সুন্দৰভাৱে কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে আনৰ কামত হস্তক্ষেপ নকৰিব আনৰ কথা বতৰা হস্তক্ষেপ নকৰিব নহ'লে সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখক নৰ্মেলি দিনটো পাৰ কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে নিজৰ কামখিনি কেনেকৈ সুন্দৰভাৱে কৰিব নিজৰ আধৰুৱা কামখিনি কেনেকৈ আপোনালোকে সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আনৰ কথা বতৰাত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব কোনো ধৰণৰ কাম নকৰিব ভুলতো গতিকে ধ্যান ৰাখক নিজৰ বিবেকৰ নিজৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে কিন্তু ব্যৱসায় ক্ষেত্ৰত যদি আপোনালোকৰ কনফিউজন থাকে ডাউট থাকে তেনেহ'লে সুপৰামৰ্শ ল'ব লাগিব নজনা কামটোৰ ক্ষেত্ৰত আপোনালোকে সহায় ল'ব লাগিব ব্যৱসায় ক্ষেত্ৰত ব্যৱসায় ক্ষেত্ৰত আপোনালোকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে কনফিউজন থকা কামত বা ডাউট আছে কামখিনিৰ ক্ষেত্ৰত আপোনালোকক কনফিউজন লাগিছে জনা শুনা ব্যক্তিৰ পৰা সুপৰামৰ্শ ল'বলৈ একেবাৰে নেপাহৰিব প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব সমস্যা যদি চলিছিল সমস্যাবোৰ হ্ৰাস পাব বুলি কৈছে ইজনে সিজনৰ অনুভৱক বুজিবলৈ চেষ্টা কৰিব বুলি কৈছে আজিৰ দিনটো বৈবাহিক জীৱনৰ কাৰ্য বেচাল হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ইজনে সিজনে কথা বতৰা পাতোঁতে বিশেষকৈ ধ্যান ৰাখক বুলি কৈছে সৰু সুৰা কথা বতৰাগুলো আপোনালোকৰ মাজত তৰ্ক বেচাল হ'ব পাৰে গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব পঢ়া শুনাৰ ক্ষেত্ৰত একাগ্ৰতা মনোযোগ বৃদ্ধি পাব বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু বাহিৰা খাদ্যবতীবোৰ এভইড কৰক বুলি কৈছে পেটৰ লগত জড়িত কিছু সমস্যা অসুবিধা দিব পাৰে বনমিনসকল আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব নেপাহৰিব।